অসম পুলিছে বিভিন্ন ধৰণৰ অপাৰেশ্যন কৰে কিন্তু এনেকুৱা ধৰণৰ গুপ্তচৰ নিয়োগ কৰাৰ কথা কেতিয়াবা ইতিহাসত আজিলৈকে শুনিছে জানো আজিলৈকে এনেকুৱা ঘটনা ক'ৰবাত শুনিছে জানো কিমান বছৰ আজি তিনিটামান দশক জোৰা এইটো আলফাৰ তথাকথিত সংগ্ৰামত কিমান মানুহৰ প্ৰাণ হানি হ'ল কিমান ইনচেণ্টজনৰ অৱস্থা নাইকিয়াকে তেওঁলোকৰ ঘৰবোৰ কি অৱস্থা চলি আছে আমি এই 1200টা ল'ৰা ছোৱালী পঢ়ুৱাই আছোঁ এই আলফা বা এনেকুৱা মানুহখিনিয়ে হত্যা কৰা পৰিয়ালৰ দুখীয়া ল'ৰা ছোৱালী এই এনেকুৱা দুখীয়া এতিয়া যেতিয়া কালি মই টিভিত দেখি ইমান বেয়া লাগিছে মানুহক কেনেকুৱা দৰিদ্ৰ পৰিয়াল কিন্তু অসম পুলিচে এনেকৈ গুপ্তচৰ নিয়োগ কৰাৰ কথা শুনিছে জানো বহুত অপাৰেশ্যনেল আমি কাম কৰোঁ আৰু কিমান ছাকচেছ পাই আছোঁ অসম পুলিচে কিন্তু এইটোতো কেতিয়াও কৰা হোৱা নাই এইটো ডেফিনেটলি একো তেওঁলোকৰ এটা আভ্যন্তৰীণ বিষয় আৰু কাৰোবাৰ পৰা কিবা এটা উলিয়াই লোৱাটো মানে এনেকুৱা একো টান কাম নহয় এইবোৰ নাজানো কি হৈছে আমাৰ তাৰ ওপৰত কমেণ্ট কৰিবলগীয়া একো নাই কিন্তু অসম পুলিচে এনেধৰণৰ গুপ্তচৰ নিয়োগ নকৰে পৰেশ ডাঙৰীয়াই কৈছে যে এনেকুৱা ধৰণৰ ঘটনা যদি পোহৰলৈ আহে বা যদি কথাটো গম পায় তেতিয়াহ'লে তেওঁ মানে আৰক্ষী লোকসকলে আজিলৈকে এনেকুৱা ধৰণৰ কিবা পোহৰলৈ আহিছে নেকি সেইটোৱে প্ৰতিপন্ন কৰে যে এইটো তেওঁলোকৰ এটা আভ্যন্তৰীণ বিষয় ইয়াৰ লগত অসম পুলিচৰ কোনো সম্পৰ্ক নাই কিন্তু এই হত্যা এই অসূয়া অপ্ৰীতি সমাজৰ মাজত দুখীয়াজনৰ প্ৰতি কোনো এটা অনুকম্পা নোহোৱা এনেকুৱা ধৰণৰ এই অত্যাচাৰবোৰ অসমলৈ কিমান দিন চলি থাকিব অসমৰ ৰাইজে বিচাৰিছে নেকি এইটো আমি বিচাৰিছোঁ শান্তিৰ এখন অসম হওক য'ত মৰ্যাদাৰে অসমবাসীয়ে জীৱন যাপন কৰি থাকিব পাৰে তাৰ শিশুসকলে আৰু দৰিদ্ৰ লোকসকলে বিশেষকৈ ভালকৈ থাকিব পাৰে আমি সেইটো কামনা কৰোঁ আৰু আমি আলফাৰ নেতৃত্বকো আহ্বান জনাইছোঁ এনেকৈ কিবা আভ্যন্তৰীণ সমস্যাৰ গইনা লৈ পেলাই কাৰোবাক ব্লেম কৰি পেলাই কাৰোবাক হত্যা কৰি পেলোৱাটো এইটো ঘৃণনীয় কথা এইটো সাহসী মানুহে নকৰে এইবোৰ এইবোৰ কাম সেইবোৰৰ বিষয়ে আমাৰ একো আমাৰ আইডিয়া নাই আমাৰ ফালৰ পৰা একো কৰা হোৱা নাই তেনেকুৱা ধৰণৰ কাম আৰু আমি অভিযান চলাওঁ আমি অপাৰেশ্যনেল কাম আজি এবাৰ কৰা নাই নহয় আমিতো কিমানৰ কিবা দশক ধৰি পেলাই কৰি আছোঁ এইবোৰতো কেতিয়াও অহা নাই গতিকে অসম পুলিচ এইবিলাকত নাই এতিয়া নতুন প্ৰজন্ম আকৰ্ষণ নহয় আচলতে আকৰ্ষণ এতিয়া হোৱাটো বন্ধ হ'ব দেখিছেই নহয় অকল এইকেইজনকে মাৰিছে নেকি এইবোৰ প্ৰশাসন কথা ডিক্লেয়াৰ নকৰা কিমান মানুহক মাৰিছে আপোনালোকৰ হিচাপ আছে জানো আপোনালোকে খালি যিকেইটা ডিক্লেয়াৰ কৰিছে সেইকেইটা কথাহে কৈছে গতিকে আৰু বহুতো এনেকুৱা ল'ৰাক আলফাৰ ভিতৰত থকা ল'ৰাক তথাকথিত মৃত্যুদণ্ড দিয়া হৈছে মাৰি পেলোৱা হৈছে গতিকে এইবোৰ ল'ৰাবোৰ বেচেৰা হ'লে তালৈ গৈ পেলাই মই তাহাঁতলৈ অনুকম্পা জাগে মই আমাৰ ডেকা ল'ৰাবোৰক কওঁ ছোৱালীবোৰক কওঁ যে এইবোৰ তাত যোৱাটো একো ভাল কথা নহয়গৈ তাৰমানে তাত এটা এনেকুৱা ধৰণৰ পৰিণতিটো খুবেই খুবেই স্বাভাৱিক তাৰমানে গতিকে মই সকলোকে আহ্বান কৰোঁ শান্তিৰ অসমখন আমি সকলোৱে মিলি গঢ়ি তোলোঁ আৰু চৰকাৰে অসমৰ সাম্প্ৰতিক চৰকাৰে কি সদিচ্ছা দেখুৱাইছে আৰু পৰেশ বৰুৱা মহোদয়েও খুব ভালকৈ ৰেছপণ্ডো কৰা দেখিছোঁ এনেকুৱা এটা পৰিৱেশত অসম পুলিচে তালৈ এনেকুৱা কাম এটা কৰিব নেকি এইটো বেৱকুবি হ'ব এনেকুৱা মানুহ পঠিওৱাটো গুপ্তচৰ নিয়োগ কৰাটো এতিয়া হ'ল পৰিৱেশ গঠনৰ সময় এতিয়া হ'ল শান্তি আলোচনাৰ পৰিৱেশ গঠনৰ সময় আৰু এই পৰিৱেশ গঠনৰ প্ৰক্ৰিয়াটো অসম পুলিচে আগহে বঢ়াব ইয়াক বন্ধ কৰিবলৈ কিয় চেষ্টা কৰিব এনেকৈ গুপ্তচৰ নিয়োগ কৰি পেলাই গতিকে এইবিলাকৰ লগত আমাৰ কোনো সম্পৰ্ক নাই আৰু মই আলফালৈও শুভেচ্ছা জনাইছোঁ যে তেওঁলোকে অনুধাৱন কৰক অসমৰ মানুহৰ মনবোৰ কেনেকুৱা হৈছে অসমৰ ৰাইজৰ কি বিচাৰিছে মনটোতো বুজি পাওক আৰু তেখেতলোকক নিজে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যি ধৰণৰ সদিচ্ছা প্ৰকাশ কৰিছে তাৰ প্ৰতি ৰেছপণ্ড কৰি তেখেতলোকে আগবাঢ়ি আহক।